নমস্কাৰ, মোৰ অংকিতাৰ কা ইউটিউব চেনেলটোলৈ আপোনালোককে স্বাগতম জনাইছোঁ অন্য এটা নতুন ভিডিঅ'লৈ। ঐদিনাৰ দৰে আজি মই আপোনালোকৰ ওচৰত কেইযোৰমান হাতে বোৱা মেখেলা চাদৰ লৈ আহিছোঁ। নিশ্চয় ভালে লাগিব, যদি ভাল লাগে অৰ্ডাৰ কৰিব পাৰিব, স্ক্ৰীণত অৰ্ডাৰ নম্বৰ দিয়া আছে। প্ৰথমতে চাব, মই এইযোৰ মেখেলা চাদৰ দেখাই আছোঁ, এইটো পাতল সেউজীয়া ৰঙৰ হয়, ভালদৰে কালাৰটো অহা নাই, সেয়েহে মই স্ক্ৰীণত ফটোটো দিয়ে দিম। চাইড পতি বা পাৰি কোনো প্ৰয়োজন নাই, কিয়নো চাইডলৈকে বুটাখিনি দিয়া হৈছে। ৰঙা আৰু বগা ৰংটোৰে খুব ধুনীয়াকৈ বুটাবিলাক দিয়া হৈছে। মই স্ক্ৰীণত ফটোটো দি দিছোঁ কাৰণ অৰিজিনেল কালাৰ ফটোটো দিয়াৰ নিচিনা যিটো ভিডিঅ'ত দেখাই আছোঁ এইটো ভালদৰে কালাৰটো অহা নাই বাবে মই স্ক্ৰীণত ফটোটো দি দিছোঁ। মোৰ ঘৰ ৰঙীয়া পুঠিমাৰী, কামৰূপ ডিষ্ট্ৰিক্ট। আপোনালোকে যদি ওচৰৰ হয় ডাইৰেক্ট পুঠিমাৰীৰ পৰা কাপোৰবিলাক ল'ব পাৰিব, দূৰৰ হ'লে প্ৰব্লেম নাই। মোক কুৰিয়াৰ ব্লু ডাৰ্টৰ জৰিয়তে কাপোৰবিলাক পঠাওক, কুৰিয়াৰ চাৰ্জ 110 টকাটো এক্সট্ৰা হয়। সেয়া চাব, ইয়াৰ মেখেলাখনো দেখাম। মই কাপোৰবিলাক বহুত বেছি সময় ধৰি দেখাওঁ যাতে আপোনালোকৰ কোনো ধৰণৰ কনফিউজ ৰৈ নাযায়। আৰু যদি কিবা জানিবলগীয়া থাকে কাপোৰৰ ৰিলেটেড, তেনেহ'লে আপোনালোকে এইটো নাম্বাৰত কণ্টেক্ট কৰিব পাৰিব বা হোৱাটছআপ কৰিলেও পাই যাব। খুব ধুনীয়া ধুনীয়া মেখেলা চাদৰবোৰৰ কালেকশ্যনবোৰ পাই থাকিবৰ বাবে পলম নকৰি এতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, কাষতে থকা ঘণ্টিটো বজাই থ'ব, যাতে মই ভিডিঅ' দিলে মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পোনপ্ৰথমে পায়। নেক্সট মই আন এযোৰ মৰম লগা মেখেলা চাদৰ দেখাই আছোঁ, পাতল বেঙুনীয়া ৰঙৰ হয়, পাৰিটো দিয়া হৈছে ক'লা ৰংটোৰে খুব ধুনীয়াকৈ আৰু বহুত বেছি ধুনীয়া হয় এই মেখেলা চাদৰ এযোৰ আৰু ভালে লাগিব নিশ্চয়। যদি ভাল লাগে অৰ্ডাৰ কৰিব পাৰিব। এয়া চাব, স্ক্ৰীণত ফটোটো দি দিছোঁ, হালধীয়া আৰু ক'লা ৰংটোৰে বুটাখিনি দিয়া হৈছে, মানে ডাইৰেক্ট ওৰেগাই দিয়া নাই, আধালৈকে দিয়া হৈছে, অলপ ডিজাইন কৰি দিয়া হৈছে মেখেলা চাদৰযোৰৰ বুটাখিনি, বহুত বেছি ধুনীয়াকৈ দিয়া হৈছে। আৰু যদি এইযোৰো ভাল লাগে ল'ব পাৰিব। নেক্সট ইয়াৰ মেখেলাখন দেখাম, এইখন চাব, ইয়াৰ মেখেলাখন হয় আহল বহল বা ডাঙৰ দীঘল আছে। আজিকালি বহুতে ফেচবুকত ফেক একাউণ্ট খুলি মানুহক ঠগাই আছে, তেনেকুৱা ঠগবাজি প্ৰবঞ্চনাৰ বলি হ'ব লগা যাতে আপোনালোক নহয়, সেইটো চাই চিতি আপোনালোকে কাপোৰ এযোৰ ল'ব। বিশেষকৈ অনলাইনত ল'বলৈ আজিকালি ভয় কৰে বা এনেকুৱা চলিছে কাৰণে, কিন্তু অনলাইনত লোৱাটো বেয়া কথা নহয়, কিন্তু আপোনালোকে লোৱাৰ আগতে মানে চাই চিতি ল'ব, কাৰণ বহুতে তেনেকুৱাকৈ কয়। সেয়েহে আজিকালি প্ৰায় ভিডিঅ'ত মই এই কথাটো আপোনালোকক জনাই দিওঁ। নেক্সট মই যিযোৰ কাপোৰ দেখাই আছোঁ, সেউজীয়া ৰংটোত বুই দিয়া হৈছে, এটা মানে খুব ধুনীয়া কালাৰ আহিছে। যদি আপোনালোক কোনোবা অলপ বয়সস্থ আছে তেওঁ মানে এই কাপোৰযোৰ পিন্ধিবলৈ মানে কোনো ধৰণৰ প্ৰব্লেম নাপাব, কাৰণ বয়সস্থ হ'লে অলপ কম কালাৰৰ মেখেলা চাদৰ বিচাৰে। যিটো মানে পাতল সেউজীয়া ৰংটোত মটীয়া ৰংটো বুই দিয়া হৈছে, ক'লা আৰু সেউজীয়া ৰংটোৰে খুব ধুনীয়াকৈ বুটাবিলাক দিয়া হৈছে, বহুত বেছি ধুনীয়া হয়। সাধাৰণতে মোৰ কাপোৰবিলাক আহল বহল বা ডাঙৰ দীঘল থাকে, কেতিয়াবা কিছুমান পাৰ্চনেল প্ৰব্লেমৰ কাৰণে বা কিছুমান প্ৰব্লেমৰ কাৰণে অলপ চুটি হয়, সেইটো মই ভিডিঅ'ত জনাই দিওঁ। সেইকাৰণে মই কওঁ যে ভিডিঅ'টো সম্পূৰ্ণকৈ যাব, কেতিয়াবা চুটি থাকিলে মই চুটি বুলি কৈয়ে দিওঁ, কিন্তু প্ৰায় কাপোৰবিলাক আচলতে মোৰ আহল বহল বা ডাঙৰ দীঘলে থাকে। নেক্সট আন এযোৰ খুব ধুনীয়া মৰম লগা, খুব ধুনীয়া মানে এটা ডিজাইন কৰি দিয়া বুটাবিলাক দিয়া হৈছে। এয়া চাব, বুটাটো খুব ধুনীয়াকৈ দিয়া হৈছে, টান কমন ডিজাইনৰ বুটা আৰু উৰেগাই ঘৰ ঘৰ ডিজাইনত বনাই দিয়া হৈছে, কাৰণ বহুতে বিচাৰি দিছে তেনেকুৱা মেখেলা চাদৰ। যদি এইযোৰ কাপোৰ ভাল লাগে তেনেহ'লে ল'ব পাৰিব। আৰু যিহেতু বোৱা কাপোৰ বহুত বেছি সোনকালে বুকিং হয়, যদি আপোনালোকৰ মন পচন্দৰ হয় আপোনালোকে বিচাৰে তেনেহ'লে সোনকালে বুকিংটো কৰি থ'ব, যেতিয়ালৈকে পে'মেণ্ট নিদিয়ে কোনো ধৰণৰ বুকিং নহয়, সেয়েহে আপোনালোকৰ মন পচন্দ হ'লে সোনকালে পে'মেণ্টটো কৰি থ'ব। এইখন চাব, ইয়াৰ মেখেলাখন হয় আহল বহল বা ডাঙৰ দীঘল আছে, মই মোৰ নিজৰ গাত লৈ দেখাইছোঁ, বহুত বেছি দীঘল আছে, ওখ হ'লে প্ৰব্লেম নাপাব। আজি মই আপোনালোকৰ ওচৰত এইকেইযোৰে লৈ আহিছিলোঁ, দেখালোঁ, যদি পচন্দ হৈছে অৰ্ডাৰ কৰিব। আজিলৈ ইমানে, ধন্যবাদ।